নমস্কাৰ লেছৰি বুতলি শীৰ্ষ সংবাদলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই নেত্ৰজিত পৰা মহানগৰী মালিগাঁৱৰ ৰেচ কেম্প কালিবাৰী পূজাস্থলীত উপস্থিত হয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু পূজাস্থলীত উপস্থিত হয় দেৱী দুৰ্গাৰ আশীষ ল'লে মুখ্যমন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড়ৰ পৰা পোনে পোনে ৰেচ কেম্পত আহি অঞ্জলি অৰ্পণ কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু পূজাস্থলীত মুখ্যমন্ত্ৰীগৰাকীক সংগ দিলে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পাণ্ডু ৰেচ কেম্পত শ্ৰী শ্ৰী মা দুৰ্গা দেৱীৰ চৰণত সেৱা জনাবলৈ আহিলোঁ আৰু মই আৰু ই জালুকবাৰী সমষ্টিৰ ৰাইজৰ অতি মৰমৰ আপোন জনপ্ৰিয় বিধায়ক তথা অসম চৰকাৰৰ মোৰ সতীৰ্থমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দুয়োজনে মিলি আজি মাৰ শ্ৰীচৰণত মূৰ দুৱাই আশীৰ্বাদ বিচাৰিলোঁ যাতে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ ৰাইজ সদায় শান্তিৰে আৰু সুখেৰে থাকে সকলো নিৰোগী হৈ থাকে আৰু মোৰ ভাল লাগিছে যে আজি ইয়ালৈ আহি ইয়াতো অসম চৰকাৰে যি আহ্বান জনাইছিল অসমৰ জনগণক যে পূজাৰ সময়ত কোভিড-19 প্ৰট'কল সকলোৱে যেন মানি চলে আৰু মই দেখিছোঁ যে ইয়াতো জনসাধাৰণে শৃংখলাবদ্ধভাৱে আহিছোঁ পৰৱৰ্তী খবৰলৈ শাৰদীয় দুৰ্গোৎসৱৰ অষ্টমীৰ নিশা গহপুৰৰ ডুবিয়াত সংঘটিত হয় শোকাবহ পথ দুৰ্ঘটনা আৰু এই দুৰ্ঘটনাত নিহত হয় গহপুৰৰ যান বাহন আৰক্ষীৰ এগৰাকী কনিষ্টেবল অষ্টমীৰ নিশা গহপুৰ নগৰৰ ট্ৰেফিক পইণ্টত কৰ্তব্য সম্পাদন কৰাৰ পাছত নিজৰ গৃহলৈ বুলি আহি থকা অৱস্থাত পোন্ধৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ঘাইপথ পাৰ হ'ব ধৰোঁতে এখন দ্ৰুতবেগী বাইকৰ খুন্দাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় ৰূপণ বৰা নামৰ যান বাহন আৰক্ষীৰ কনিষ্টেবল আৰু ৰূপম বৰা নামৰ কনিষ্টেবলজন আঘাতপ্ৰাপ্ত হোৱাৰ পাছতেই ততাতৈয়াকৈ কনিষ্টেবলজনক চিকিৎসাৰ বাবে বেহালীৰ কেথলিক মিছন হাস্পাতাললৈ নি থকা অৱস্থাতেই মৃত্যু ঘটে আনহাতে দুৰ্ঘটনাস্থলীত পত্নী পিংকু বৰাই স্বামীক উঠাবলৈ চেষ্টা কৰি থকা অৱস্থাত এখন মাৰুতি কেটেন গাড়ীয়ে পুনৰ পত্নীক খুন্দিওৱাৰ ফলতেই পত্নীৰ এখন ভৰি ভাগি যায় আৰু সম্প্ৰতি গুৱাহাটীৰ এখন চিকিৎসালয়ত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত পত্নী চিকিৎসাৰ বাবে ভৰ্তি কৰা হৈছে আৰু গহপুৰৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা পৰাগ শইকীয়া গহপুৰ ট্ৰেফিকত গুচি আছে ট্ৰেফিকত আৰু ৰাতি 8টা বজাত ডিউটি শেষ কৰি ঘৰলৈ লোকেল ট্ৰাক এখনত লিফ্ট লৈ আহি পেলাই পদূলিমন নামা অৱস্থাতে ট্ৰাকৰ পৰা যেনেকৈ নামিছিলে তেনেকৈ এখন বাইকে মহতিয়াই তেখেতক পেলাই থৈ যায় তেনেকুৱাতে তেখেতৰ ৱাইফ আৰু ইজন সিজনকৈ মানুহ আহি পাই তেখেতৰ ওচৰত যেনেকৈ উঠাবলৈ চেষ্টা কৰোঁতে বেলেগ এখন মাৰুতি কেট এনে তেখেতৰ গাৰ ওপৰ দিয়ে প্লাছ তেখেতৰ ৱাইফৰ ঠেঙৰ ওপৰ দি গৈ ৱাইফৰ ভৰিটো ভাগি যায় আৰু তেখেতক ততাতৈয়াকৈ গহপুৰলৈ প্ৰেৰণ কৰা হ'ল গহপুৰৰ পৰা আগলৈ নি থাকোঁতে তেখেতক মৃত ঘোষিত কৰা হ'ল আৰু তেখেতক তাৰ পৰাই ৰাস্তাৰ পৰা ৱাপিছ আজি মহানৱমী বগৰীবাৰী ঐতিহাসিক মহামায়া মন্দিৰত 400 বছৰৰ ৰীতি নীতিৰে দেৱী বোধনৰ জৰিয়তে পূজা অনুষ্ঠিত কৰা হয় উল্লেখ্য যে 1600 শতিকাৰ শেষৰ ফালে বগৰীবাৰীৰ পৰ্বতজোৰা ষ্টেটৰ জমিদাৰ হাতীপৰ চৌধুৰীৰ তত্বাৱধানতে মহামায়া মন্দিৰত দুৰ্গা পূজা আৰম্ভ হৈছিল আৰু পূজাত দেৱীৰ মূৰ্তি নাই ঘট পূজাৰে সম্পন্ন কৰা হয় পূজা এই পূজাৰ বিশেষত্ব হৈছে যে প্ৰতিদিনে 1000কৈ বিল্বপত্ৰ দুৰ্গা মন্ত্ৰ জপ কৰা হয় আৰু অংকীয় চণ্ডীপাঠ আৰু হোম যজ্ঞ অনুষ্ঠিত হয় আৰু এইবাৰো অনুষ্ঠিতীয়াকৈ অনুষ্ঠিত হৈছে এই পূজা আৰু বিলাসী পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা অমৃত চৌধুৰীয়ে গতিকে সেইমতে আমি পৰম্পৰা ৰীতি নিয়ম মানি চলি পৰৱৰ্তী খবৰ আজি মহানৱমী শাৰদীয় দুৰ্গোৎসৱৰ মাজতেই অসমৰ অতিকৈ পুৰণি জনগোষ্ঠীৰ কাৰ্বিসকলৰ কৃষ্টি সংস্কৃতি পৰম্পৰা ৰক্ষাৰ অন্যতম এক বৃহৎ অনুষ্ঠান কাৰ্বি যুৱ মহোৎসৱ অনুষ্ঠিত হয় কিন্তু এইবাৰ কৰোনা মহামাৰীৰ পৰিপ্ৰেক্ষিতত চৰকাৰী নীতি নিৰ্দেশনাৰ প্ৰতি লক্ষ্য ৰাখি 24 দেওপানী পৰিষদীয় সমষ্টিৰ অন্তৰ্গত বৰনেউৰীয়াত স্থানীয় যুৱক যুৱতী বয়োজ্যেষ্ঠসকলৰ লগতে আমন্ত্ৰিত বিশিষ্ট ব্যক্তিৰ উপস্থিতিত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় যুৱ মহোৎসৱ আৰু এই বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা দিগন্ত বহন 2020 আপোনাৰ কেওপানী কনষ্টিটুৱেঞ্চি আৰনাম লাংপি জোনেল কাৰ্বি ইউথ ফেষ্টিভেল প্ৰথম বাৰ্ষিক
উদযাপন করা হয়েছে আর কে ওয়াই এফ কার্বি ইউথ ফেস্টিভেল 45তম বার্ষিক হয়েছে আমার তারাল বিপুল তারালাংশ হয় আর জোনেল ইউথ ফেস্টিভেল আপনার প্রত্যেক কনস্টিটুয়েন্সিতে হয় পরবর্তী খবর হাজার হাজার ভক্তর উপস্থিতিত চন্দিকা দেয়ালয়ত অনুষ্ঠিত হয় হেঙাৰ ভঙা উৎসব আর দলি যুঁজ আজি মহানবমী আর রাজ্যের বিভিন্ন প্রান্তে দক্ষিণ কামরূপর ঐতিহ্যমণ্ডিত মা চন্দিকা দেয়ালয়তো হাজার হাজার বছর পুরনি দুর্গা পূজাখন অনুষ্ঠিত করা হয় শান সদাগরের দিনেরপরা চলি অহা এই পূজাখনিত নবমী পূজা উপলক্ষে পরম্পরাগতভাবে চলি অহা হেঙাৰ ভঙা উৎসব আর দলি যুঁজ অনুষ্ঠিত হয়ে আছে আর ছয়গাঁওপর বাতরি আমলে প্রেরণ করেছে সংবাদদাতা বিশ্বজিৎ দাসে আন এক খবর জকিটর জটিল রোগত আক্রান্ত দরং জেলার বুনমাজা মৌজার কাহিলিতলি গাঁওয়ের এটি কণমানী শিশু স্বাস্থ্যমন্ত্রী বিধায়ক তথা রাইজর পরা এটা সহায় বিচারিছে পরিয়ালটে মাত্র পাঁচ বছর বয়সতে জটিল রোগত আক্রান্ত হয়েছে শিশুটি চিকিৎসার অভাবত দিশহারা হয়ে পড়ছে পরিয়ালটি দুবাতরি গুয়াহাটি চিকিৎসা মহাবিদ্যালয় জীবন মৃত্যুরে যুঁজি আছে শিশুটি চিকিৎসকে জকিট সংরোপণের কারণে বহিরাজ্যলৈ নিয়ার পরামর্শ আগবাইছে অত্যাধিক ব্যয়বহুল জকিট সংরোপণের চিকিৎসা যার বাবে এতিয়া চিকিৎসা করব নারী দেহহারা হয়ে পড়ছে পিতৃ মাতৃ এই ক্ষেত্রে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা শিপাজার সমষ্টির বিধায়ক তথা রাইজরপর সহায় ভিক্ষা বিচারিছে দুর্ভগীয়া পিতৃ মাতৃয়ে আনহাতে হৃদয়বান লোকে যদি যোগাযোগ করব বিচার তেতিয়াহলে 6000085937 নম্বর যোগাযোগ করার ভারতীয় স্টেট ব্যাঙ্ক ভুবনেশ্বর শাখার অ্যাকাউন্ট 3854 3854 1587625 IFSC কোড SBIN 000 1041 3 নম্বর আর্থিকভাবে সহায়ার অনুরোধ জানাইছে দিশহারা পরিয়ালতে পুনর্বার ফোন নম্বরটা আমি জানাই দিছো 6666000085937 এই নম্বর যোগাযোগ করে পরিয়ালটুক আর্থিকভাবে সহায়ের আহ্বান জানাইছে এটা পিতৃ মাতৃ যে 15 আগস্টের পর তাই ভরি খুঁজায় আর তাই খাবার লোক ইচ্ছা নকরে চলিটনে দুর্বল দেখা যায় গতি রাতে পোহরতে চকুটা অল্প ফুলিল মুখখান ফুলিল ফুলার কারণে আমার চিন্তা লাগে আমার চিকিৎসার কারণে লই যাওয়া গেল সারেলিরকি সারেলির পর তাতে তারপরে এই কি বলে কয় পরীক্ষা করিল পরীক্ষা করে ঘুরে আহি আহার পিছন রাতেপা হতে ভরিও ফুলিম পেটও ফুলিম আমার ভয় লাগি আমি আকো তারমানে এই মেডিকেললৈকে আকো লৈ যোৱা গল নলবাৰী এখন ঐতিহাসিক পূজা প্রবাদ অনুসৰি নৰবলি দিয়া হয় এই পূজাখনত 520 বছৰ পূৰ্বে আহোম ৰাজত্বকালৰ এখন দুৰ্গা পূজা দিয়া হৈছিল নৰবলি ৰায়বৰুৱা উপাধিৰ কোনো লোকে স্বপ্নদেশ বৰবে দেৱীৰ শৰণত নৱমী পূজাৰ দিনা নৰবলি দিছিল আৰু প্রবাদ অনুসৰি এয়া দীর্ঘদিনের পর চলি আহিছে বর্তমানে পূজাস্থলীর কিছু দূরত আজিও পানী মেটেকাৰে পরিপূর্ণ হয়ে আছে এটা বিশেষ পুখুরী আহোম রাজত্বর ইতিহাস প্রসিদ্ধ নলবাৰী বর নদীর পূজাত নাই চান্দা তোলার নিয়ম ইয়ার পরিবর্তে পূজাস্থলীলে অহা ভক্তই স্বেচ্ছায় আগবাই আসে দান বরগলি রজায় অনুষ্ঠিত করা পূজার বাবে এই পূজাত চান্দা সংস্কৃতি নাই বলে এক প্রবাদ আছে আজির এই 520তম এক শারদীয় দুর্গা উৎসবটা আমি পালন করবো আর এই পূজাখন 520 বছর আগত ইয়ার দিবাঙ্গত নেতা সকলে ইয়াত উদযাপন করেছিল আর তেতিয়ারপরাই এতিয়ালৈকে আমি পূজাখন করে আহিছো কিন্তু এইবার পূজাখন অল্প ব্যতিক্রম সরকারের যে প্রটোকল সেই প্রটোকল মানি আমি ইয়াত এই পূজাখন আজি আরম্ভ করবো আজি আহিছো পরবর্তী খবরে দুর্গাপূজা আনন্দ উল্লাসের মাজতে লঙ্কার লঙ্কাজান অঞ্চলের অঘটন সংঘটিত হয়েছে লঙ্কাজান অঞ্চলত হাতি মানুষের সংখ্যাত হাতির গছকত প্রাণ গল এজন মানসিক বিকারগ্রস্ত লোকর খাদ্যর সন্ধানত লামডিং সংরক্ষিত বনাঞ্চলের ওলাই অহা একটা বৃহৎ হাতির যাকে সংঘটিত করলে এই ঘটনাটি লামডিং সংরক্ষিত বনাঞ্চলের খাদ্যর সন্ধান ওলাই অহা হাতির জাকটির গছকত প্রাণ গল মানসিক বিকারগ্রস্ত এই লোকজন লঙ্কার পর বাতরি আপনার প্রেরণ করেছে সংবাদদাতা ভূপিন্দর সেগা ১২টা বজাত লঙ্কাজান উপখণ্ড বন কার্যালয়ের বনকর্মী সকলে এটা মোক খবর দিয়ে
যে তেওঁলোকে নৈশ তহলদাৰীৰ সময়ত লামডিং সংৰক্ষিত বনাঞ্চলৰ মাজেৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথত এজন কোনো ব্যক্তি হাতীয়ে নিহত কৰিছে। তেতিয়া আমি লগালগে তাৰ ঘটনাস্থলীত উপস্থিত হওঁগৈ আৰু ইতিমধ্যে লামডিং আৰক্ষী থানাকো খবৰ দিয়া হয়। আৰক্ষী বিষয়াসহতে লখিমপুৰ জিলাৰ অসম অৰুণাচল সীমান্তৰ বান্দৰদেৱাৰ সমীপৰ পথালি পাহাৰৰ কেইজনমান উদ্যমী সাহিত্য অনুৰাগী যুৱকৰ প্ৰচেষ্টাত গঠন হৈছিল আমাৰ পথালি পাহাৰ নামেৰে এটা ফেচবুক গ্ৰুপ। গ্ৰুপটোৰ মজিয়াত আলোচনা হয় বিভিন্ন ইতিবাচক বিষয়ে আৰু সেই ইতিবাচক বিষয়সমূহকে সামৰি বিগত বৰ্ষৰ পৰা গ্ৰুপটোৰ উদ্যোগত প্ৰকাশ হৈ আহিছে আমাৰ পথালি পাহাৰ নামেৰে এখন পত্ৰিকা। আৰু পত্ৰিকাখনৰ তৃতীয় সংখ্যাটো শাৰদীয় বিশেষ সংখ্যা হিচাপে আজি প্ৰকাশ কৰা হৈছে। লগতে বিশিষ্ট লেখক সম্পাদক গ্ৰন্থপ্ৰেমী দীপক বৰাৰ জ্যোতিপ্ৰসাদ আগৰৱালা শীৰ্ষক গ্ৰন্থখনো আজি উন্মোচন কৰা হয়। পথালি পাহাৰস্থিত হোটেল আতিথ্যত অনুষ্ঠিতীয়াকৈ আয়োজিত কৰা হয় এই উন্মোচনী সভা। আৰু উন্মোচনী সভাৰ সঞ্চালকৰ দায়িত্ব পালন কৰে শিক্ষাবিদ ডক্টৰ তৰুণ কলিতাই। আনহাতে আমাৰ পথালি পাহাৰ পত্ৰিকাখন উন্মোচন কৰে বিশিষ্ট লেখক কবি প্ৰকৃতিপ্ৰেমী দাদুল দেৱকৃষ্ণ বৰুৱাই। দুৰ্গা পূজা আনন্দ উল্লাসৰ মাজতে এক অঘটন সংঘটিত হৈছে। ওদালগুৰি জিলাৰ কলাইগাঁও বেলতলীত এক দুৰ্ঘটনা সংঘটিত হয় আৰু এই দুৰ্ঘটনাত থিতাতে নিহত হৈছে এগৰাকী লোকৰ। AS13K6220 নম্বৰৰ এল্ট' বাহনৰ খুন্দাত থিতাতে নিহত হয় গোপাল চৌহান নামৰ লোকজনৰ আৰু নিহত লোকজনৰ বয়স 40 বছৰ বুলি জানিব পৰা গৈছে। লোকজনৰ ঘৰ ভোলাবাৰীত বুলি জানিবলৈ দিছে আৰু লোকজন পেছাত এগৰাকী ৰাজমিস্ত্ৰী। ঘটনা সংঘটিত কৰা এল্ট' গাড়ীখন আৰক্ষীয়ে জব্দ কৰাৰ লগতে চালকজনকো গ্ৰেপ্তাৰ কৰিছে। আৰু পৰৱৰ্তী সময়ত আৰক্ষীয়ে মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে ওদালগুৰি অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। কলাইগাঁৱৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা পিংকু বৰুৱাই। ৰাজমিস্ত্ৰী ক'ত যায় আছিল আৰু কেনেকৈ মন্দিৰতে ঘৰ যাই আছিল, তাৰপিছত ঘৰত যাওঁতে গাড়ীখন দিছে আৰু গাড়ীখন দি আছিল এতিয়া স্পট দিয়া দিছিল। হয়, বয়স কিমান আছিলে? বয়সটো মোটামুটি 40 মান আছিল। কি নাম আছিলে তেওঁৰ? গোপাল চৌহান। আজি নৱমী। 18 বছৰৰ এজন যুৱকে নিজৰ ঘৰতে পূজা পাতি ৰাখিছে আৰু এই যুৱকজন পেছাত এজন পূজাৰী। নিজে প্ৰতিমা সাজি পূজা পালন কৰি আহিছে যুৱকজনে। মেলেং লহকৰ গাঁৱৰ কৃষ্ণপ্ৰসাদ দত্ত নামৰ এই যুৱকজনে নিজৰ ঘৰস্থলতে দেৱী দুৰ্গাৰ প্ৰতিমা সাজি পূজা আগবঢ়াই আহিছে। 3 বছৰ বয়সৰ পৰা বিভিন্ন দেৱ দেৱীৰ মূৰ্তি নিৰ্মাণ কৰি হৰিপ্ৰসাদে এইবাৰো হস্তীত নিজৰ চোতালত দেৱী প্ৰতিষ্ঠা কৰি প্ৰতিদিনে নিজে পূজা আগবঢ়াই আহিছে। ইতিমধ্যে কৰোণাৰ কালত আড়ম্বৰভাৱে পালন কৰা আজি নৱমীৰ দিনা বৈদিক কাৰ্যসমূহ হৰিপ্ৰসাদে নিজে সম্পাদন কৰে। ইতিমধ্যে কৃষ্ণপ্ৰসাদে ব্যতিক্ৰমী পূজা কৃষ্ণপ্ৰসাদৰ ব্যতিক্ৰমী পূজাভাগে বিশেষ চৰ্চা লাভ কৰিবলৈ সক্ষম হৈছে। এই পূজাপাঠ প্ৰায় মই 3 বছৰ বয়সৰ পৰা কৰি আহিছোঁ। দুৰ্গা পূজা ঘৰতে পিয়ালিতে এনে আগতে সৰু পৰা মূৰ্তি বনাওঁ, সমুদায় কৰি উদযাপন কৰি আহিছোঁ আৰু লগতে তাৰমানে যিমান পাৰো কৰি আহিছোঁ। আজি 18 বছৰমান হ'ল কৰা, তাৰপৰা কৰি আহিছোঁ। মাটি প্ৰথমতে কিছুমুদায় বনাওঁ, তাৰপৰা এতিয়া লাহে লাহে জাগুণত গায়ত্ৰী পৰিবাৰৰ দ্বাৰা দুৰ্গা পূজা উপলক্ষে দুদিনীয়া কাৰ্যসূচীৰে গায়ত্ৰী মন্দিৰৰ প্ৰাংগণত বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হয়। প্ৰথম দিনা কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতাৰ আয়োজন কৰা হয়। দুটা শাখাত অনুষ্ঠিত কৰা হয় এই প্ৰতিযোগিতা। ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিভা বিকাশৰ উদ্দেশ্যে তেওঁলোকে আয়োজন কৰে প্ৰতিযোগিতা আৰু ভৱিষ্যতে বইনা পাৰিজাতৰ শুভাৰম্ভ কৰাৰ কথাও চিন্তা কৰিছে আয়োজকসকলে। আৰু দ্বিতীয় দিনা মুকলি সভা অনুষ্ঠানত উপস্থিত থাকে ভাৰতীয় এথলেটিক্স ফেডাৰেশ্যনৰ উপসভাপতি লক্ষ্য কোঁৱৰ। আয়োজন কৰিলোঁ এই প্ৰতিযোগিতাৰ অন্তৰ্গত আমি যিখিনি কণ কণ আমাৰ ল'ৰা ছোৱালীখিনি তেওঁলোকৰ মাজত সুপ্তভাৱে যিখিনি শুই থকাৰ যিটো গুণ হয় মানে প্ৰতিভা হয় সেইটো জাগ্ৰত কৰিবৰ কাৰণে আমি সৰু এটা প্ৰচেষ্টা হাতত লৈছোঁ। ইয়াৰ পিছত আমি এটা মাইনা পাৰিজাত আৰম্ভ কৰিম, যিটো আমি হিন্দীত ক'বলৈ গ'লে বাল সংস্কাৰ।